রঙিয়ার হরিয়ান্দা হরিপুরত 19 বছৰীয়া এজন যুৱকে চিকিৎসাৰ অভাৱত জীৱন মৃত্যুৰ সৈতে যুঁজিবলগীয়া হৈছে। ভাস্কৰ কুমাৰ নামৰ যুৱকজন বৃক্কৰোগত আক্ৰান্ত হোৱা যুৱকজনৰ ভৱিষ্যত অন্ধকাৰ হৈ পৰিছে। কান্দি কান্দি দিন পাৰ কৰিছে যুৱকজনে। ধৰণী কুমাৰ আৰু হেমলতা কুমাৰৰ কনিষ্ঠ পুত্ৰ ভাস্কৰ বিগত 5 বছৰ ধৰি বৃক্কৰোগত আক্ৰান্ত হৈ আছে। অতি দৰিদ্ৰ পৰিয়াল হোৱাৰ বাবে ঘৰৰ মাটি হালৰ গৰু বিক্ৰী কৰি চিকিৎসা কৰিছে যদিও বৰ্তমানলৈকে সুস্থ হৈ উঠা নাই ভাস্কৰ। সন্তানৰ চিকিৎসাৰ নামত সৰ্বস্বান্ত হোৱা পৰিয়ালটোৰ বৰ্তমান ধনৰ অভাৱত উন্নত চিকিৎসা কৰিবলৈ অপাৰগ। কোনো লোকে দৰিদ্ৰ দুৰ্ভগীয়া যুৱকজনক চিকিৎসাৰ বাবে সাহায্য আগবঢ়াব বিচাৰিলে 6900584876 নম্বৰত যোগাযোগ কৰিবলৈ কাটৰ অনুৰোধ জনাইছে পৰিয়ালটোৱে, নাইবা 2021010052456 নম্বৰৰ একাউণ্টত UTBI0RNI899ত ইউনাইটেড বেংক অৱ ইণ্ডিয়া বেংকৰ একাউণ্টত অনুদান আগবঢ়াব পাৰিব। এতিয়াৰ পৰা এই ছাগলী চিকিৎসা কৰি আছোঁ। বৰ্তমান এই ছাগলী ভালে হোৱা নাই, এসপ্তাহ ধৰি ভাল, এসপ্তাহ বঢ়িয়া। কিন্তু মই তাৰমানে কেনেকৈ ঘৰখন চলি আছোঁ তাৰপৰা ভগৱানে জানে। যাতে ল'ৰাটো ভাল হোৱাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ছাৰে বাহিৰত নি যাতে মোৰ ল'ৰাটো ভাল কৰে তাৰ কাৰণে অনুৰোধ জনালোঁ। নমস্কাৰ। ৰঙিয়াৰ পৰা ৰচিদুল আলমৰ ৰিপৰ্ট, নিউজ 9 অসম।